হেডলাইনস আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম শিৱসাগৰত ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈক আক্ৰমণৰ ঘটনাক লৈ পুনৰ প্ৰতিবাদ কেইবাটাও জাতীয় দল সংগঠনৰ আহ্বানত ওলাই আহিল শ শ স্থানীয় লোক বহিৰাগতক মাটি বিক্ৰীৰ নিষেধকে দাবীকে ধৰি কেইবাটাও দাবীৰে প্ৰতিবাদ ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে ড্ৰাগছ আসক্ত লোকৰ সংখ্যা বিদ্যালয় পৰ্যায়ৰ ছাত্ৰ ছাত্ৰী ড্ৰাগছ আসক্ত হৈছে অসমত অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলসমূহত বৃদ্ধি পাইছে ড্ৰাগছ আসক্তৰ সংখ্যা মৰিয়নি প্ৰশাসনে নাগালেণ্ডৰ পৰা হোৱা ড্ৰাগছ সৰবৰাহ ৰোধ কৰাত ব্যৰ্থ অসমত ভয়াৱহ হাৰত বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ সংখ্যা চিলিঞ্জৰ দ্বাৰা ড্ৰাগছ লোৱা ছশ ঊনসত্তৰজন আই ভি এইচ আই ভি পজিটিভ ৰোগী চিনাক্ত এহেজাৰ তিনিশ সোতৰগৰাকী এইচ আই ভি পজিটিভ ৰোগীৰ ভিতৰত ছশ ঊনসত্তৰজন আছিল ড্ৰাগছ আসক্ত ৰাষ্ট্ৰীয় হাৰৰ ন দশমিক তিনি শতাংশৰ ভিতৰত দুই দশমিক দুই এক শতাংশ আক্ৰান্তই অসমৰ কলকাতাৰ আৰ জি কৰ হস্পিটেলৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে অব্যাহত চিকিৎসকৰ প্ৰতিবাদ পশ্চিমবংগৰ স্বাস্থ্য মন্ত্ৰালয়ৰ সন্মুখত প্ৰতিবাদস্থলীয়ে চিকিৎসকে বিনামূলীয়াকৈ চলালে বহি বিভাগৰ চিকিৎসা সেৱা কলকাতাত নিশাও হ'ল এক মহিলাৰ প্ৰতিবাদ ডিব্ৰুগড় চহৰৰ মিলন নগৰত মহিলাক শ্লীলতা হানিৰ চেষ্টা আন্ধাৰক সুযোগ লৈ দুই দুৰ্বৃত্তই দেওবাৰে ফুট গধূলিতে সংঘটিত কৰে জঘন্য ঘটনা মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ সময়তে বাইকত অহা দুই দুৰ্বৃত্তই আগুচি চলালে শ্লীলতা হানিৰ চেষ্টা অসমত হ্ৰাস পাব বিলাতী সুৰাৰ দাম পাঁচ শতাংশকৈ দাম হ্ৰাস পালে বিয়েৰৰ এক ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ ৰাজ্যৰ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিখ সুৰাৰ দাম হ্ৰাস কৰাক লৈ সমালোচনামুখৰ সাধাৰণ জন আজাৰা আৰক্ষীয়ে উদ্ধাৰ কৰে লাভ জেহাদৰ বলি হোৱা বুলি অভিযোগ উঠা যুৱতীগৰাকী পৰিয়ালৰ লোকে অপহৰণ কৰাৰ অভিযোগ দিছিল আজাৰা আৰক্ষীক লাভ জেহাদৰ নায়ক হাত খোৱা পৰা পৰম আলীক গ্ৰেপ্তাৰৰ দাবীত নিশা প্ৰতিবাদ সাব্যস্ত কৰিছিল স্থানীয় ৰাইজে আজি পবিত্ৰ ৰাখী বন্ধন দিছপুৰ মন্ত্ৰী কলনী পাৰ্কত মুখ্যমন্ত্ৰী ৰাখী বন্ধন অনুষ্ঠান ৰাজ্যৰ ভিন্ন প্ৰান্তৰ মহিলা যুৱতীয়ে ৰাখী পিন্ধালে মুখ্যমন্ত্ৰী ভাতৃ ভগ্নীৰ পবিত্ৰ সম্পৰ্কৰ চিন ৰক্ষাৰে পালিত হৈ আহিছে ৰাখী বন্ধন উৎসৱ অপহৰণকাৰীলৈ লক্ষ্য কৰি মেঘালয় আৰক্ষীৰ গুলীচালনা অপহৃত পৰিয়ালৰ পৰা দাবী কৰা ধন নিবলৈ আহি আৰক্ষীয়ে ধৰিবলৈ চেষ্টা কৰোঁতে পলায়ন অপহৰণকাৰী স্কুটি মোবাইল জব্দ আৰক্ষী ৰাজ্যত পুনৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা বৰপেটাৰ দঙৰকুচিত থলুৱা লোকৰ ওপৰত বৰ্বৰ আক্ৰমণ দুষ্কৃতিকাৰী দৰংকুচিত হিন্দু মানুহ থাকিবলৈ দিয়া নহ'ব বুলি চৰম সাম্প্ৰদায়িক ভাবুকি প্ৰাক্তন চি আৰ পি এফ জোৱান শ্বাহজাহানৰ নেতৃত্বত কৰা দলবদ্ধ আক্ৰমণত আহত কেইবাজনো খিলঞ্জীয়া ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত তিনিজনক গ্ৰেপ্তাৰ হেডলাইনস আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভার্সিটি পঢ়িব অসম বাঢ়িব অসম গাঁও চহৰ জিলাৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু নিউজ এইটিনৰ হাতত আহি পৰিছে দেওবাৰে সন্ধিয়া দুধনৈৰ মাজমজিয়াত সংঘটিত হোৱা গুলীচালনা কৰাৰ ঘটনাৰ এক্সক্লুচিভ চি চি টিভি ভিজুৱেল অপহৰণকাৰীলৈ লক্ষ্য কৰি মেঘালয় আৰক্ষীয়ে গুলীচালনা কৰে যদিও ঘটনাস্থলীৰ পৰা পলায়ন কৰিবলৈ সক্ষম হোৱা দুৰ্বৃত্ত খেদি খেদি গৈ পুনৰ গুলীচালনা কৰা অপৰাধীৰ এক্সক্লুচিভ ভিজুৱেল বন্দী হৈছে চি চি টিভিত অপহৃতৰ আত্মীয়ৰ পৰা মুক্তিপণ বিচাৰি সাত লাখ টকা ল'বলৈ আহোঁতে মেঘালয় আৰক্ষীৰে মুখামুখি হয় অপহৰণকাৰী দুই সদস্য আনহাতে এক সূত্ৰৰ পৰা পোৱা খবৰ অনুসৰি অপহৰণকাৰী দলটোত অতি কমেও দহৰ পৰা বাৰজন জড়িত হৈ আছে দলটোত অসম আৰু মেঘালয় দুয়োখন ৰাজ্যৰ লোক আছে বুলিও খবৰ আহিছে উল্লেখযোগ্য যে 10 আগষ্টত সোণা মিয়া নামৰ এগৰাকী মিস্ত্ৰীক দুৰ্বৃত্তই মেঘালয়ৰ তুৰাৰ পৰা অপহৰণ কৰি প্ৰথমে 20 লাখ টকা দাবী কৰিছিল সৌভাগ্যক্ৰমে অপহৃত সোণাক হত্যা কৰিবৰ বাবে জলাশয় পেলাই দিছিল যদিও জীৱন ৰক্ষা কৰি ঘৰত উপস্থিত হৈছিল যি কথা অপহৰণকাৰীয়ে জনা নাছিল তাৰপিছতে সোণা মিয়া আৰক্ষীৰ ওচৰলৈ গৈছিল দুৰ্বৃত্তৰ কবলত অপহৃত হৈয়ে আছে বুলি মুক্তিপণ বিচাৰি সঘনে আত্মীয়লৈ ফোন কৰিছিল দুৰ্বৃত্তই আন এক খবৰ অনুসৰি পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে প্ৰথমে 3 জাই গুলীচালনা কৰিছিল যদিও খেদি যোৱাৰ সময়ত 10ৰ পৰা 12 জাই গুলীচালনা কৰে আৰু আৰক্ষীৰ গুলীত এটা অপৰাধী আহত হৈ পলায়ন কৰিছে ইফালে ঘটনাস্থলীত আজি এটা জীৱন্ত গুলী উদ্ধাৰ কৰা হৈছে এই গোটেই ঘটনা এটা নাটকীয় ঘটনা আমি আকৌ এবাৰ এই গোটেই ঘটনাৰ যদি সবিশেষ জনাওঁ তেতিয়াহ'লে এটা এজন মিস্ত্ৰীক অপহৰণ কৰিছিল দুৰ্বৃত্তই আৰু এই অপহৰণকাৰী যিটো দল সেই দলটোত অসমৰ লোকো আছে মেঘালয়ৰ লোকো আছে বুলি আৰক্ষীয়ে এক প্ৰকাৰ নিশ্চিত হৈছে আৰু তাৰপিছত যিহেতু সেই অপহৰণকাৰীয়ে ধন দাবী কৰিছিল 20 লাখ টকা দাবী কৰিছিল তাৰপিছত এটা বুজাবুজিলৈ আহি 7 লাখত তেওঁলোকে মানিছিল ইতিমধ্যে তেওঁলোকে সোণামিয়াক হত্যা কৰা বুলিও ভাবি লৈছিল কাৰণ হাত ভৰি ভাঙি এটা জলাশয় পেলাই দিছিল কিন্তু তাৰপিছত সোণামিয়া বাচি আহিছিল বাচি অহাৰ পিছত আৰক্ষীৰ সহায় লৈছিল আৰু তাৰপিছতে কালিৰ ঘটনাটো ঘটিছিল এবাৰ ঠাই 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 আৱাজ পালোঁ আৱাজগিলা যে কিহৰ ফটকাৰে না গুলীৰে বুজি নাপালোঁ তাৰপাছত যে মোৰ ল'ৰাটো কৈ আছে গুলীৰ আৱাজ জাপ পেলাই দিল
এতিয়া গুলিটো কোনে কৰিল? স্কুটি এটা পৰি থাকিল, ইয়াতে স্কুটিয়ালাই গুলি কৰিল, পুলিচে গুলি কৰিল, আমি কিন্তু ঠিক গম নাপালোঁ, এইটো বুজি নাপালোঁ ঘটনাটো কি, সেইটোও ভালকৈ বুজি নাপালোঁ। তো আমি আৰু মানে লাহে ধীৰে চালোঁ যে ইয়াতে পুলিচ আহিল, মেঘালয় পুলিচ আহিল, আহি ইয়াতে তদন্ত কৰি আছে, ইফালে এটা মানুহ দৌৰাই পলাইছে, সেই মানুহটাই যে কোনে আছিল, কি স্কুটিৰ মানুহটাই আছিল না কি বাহিৰা মানুহ ভয়তে পলাইছে, সেইটাও ঠিক ক'ব নোৱাৰোঁ, কিন্তু গুলিৰ আৱাজটো পাইছোঁ মোটামুটি চাৰি পাঁচটাতো। দুটা ল'ৰা যাই আছিল, পিছত এটা ল'ৰা কৈছে ৰুক ৰকতে স্কুটিটো গেল বাগৰি কেনে, বাগৰিটো ল'লে ফায়াৰিং আৰম্ভ। ড্ৰেছ পুলিচ আছিল নেকি? পুলিচ পুলিচ নাছিল, চিভিল ড্ৰেছত আছিল। গুলিয়ালে কোনে? গুলিয়ালে কোনে? গুলিয়ালে কোনোবা গুলিয়াল হ'ব নেকি সেইটো দেখাব নাই, একো গম পোৱা নাই, সেইটো গম পোৱা নাই। গাত লাগি, কাৰোবাৰ গাত লাগিছে নেকি? গুলি গাত লগা নাই, পলাইছে। অঁ পলাইছে। আৰু এই বলেৰখনত কোনে আহিছিলে? বলেৰখন পুলিচ আহিছিল, চিভিল ড্ৰেছ পুলিচ। তেখেতসকলে ক'ত গ'লে এতিয়া? পিছা কৰিছে, পিছা কৰিব গৈছে। কেইটা কেইটা গুলি ফুটিছে? আর এটা উর্তা পাঞ্জাব নহয়, উর্তা অসম হয়েছে গো। এবার উর্তা অসম ড্রাগসর করাল গ্রাহত পড়েছে অসমৰ একাংশ যুব প্রজন্ম। ড্রাগসর বিরুদ্ধে রাজ্য সরকারও কঠোর হওয়ার সময়তে ড্রাগসে সানি ধরেছে সমগ্র অসম। আরক্ষী বিভিন্ন সময়ত কোটি কোটি টাকার ড্রাগস জব্দ করবলে সক্ষম হয়েছে, যদিও এতিয়াও রাজ্যের ভিন্ন প্রান্ত ড্রাগসর বেহা অব্যাহত আছে। ড্রাগসর করাল গ্রাহত পড়ি নিজের জীবন পর্যন্ত শেষ করেছে একাংশ যুবকে। কেবল যুবকেই নহয়, ড্রাগসর করাল গ্রাহত পড়েছে একাংশ যুবতীও। ড্রাগসর বাবে ধ্বংস হয়েছে একু একুখন ঘর, ড্রাগসর বাবে রাজ্যত বৃদ্ধি হয়েছে বিভিন্ন হিংসাত্মক ঘটনা, ড্রাগস ক্রয় করার বাবে চুরি ডকাইতিত লিপ্ত হয়েছে একাংশ যুবক। উল্লেখযোগ্য যে চুবুরিয়া রাজ্য মণিপুর, নাগালেন্ড, মিজোরামের পর দৈনিক সরবরাহ হয়ে আছে নিষিদ্ধ ড্রাগস। চুবুরিয়া রাষ্ট্র মিয়ানমারের চলি আছে ড্রাগসর অবাধ বেহা। অসম আরক্ষী ড্রাগস বিরোধী অভিযানের পিছতে আরক্ষীর চকু ধুলি দিয়ে চলি আছে রমরমিয়া বেহা। ড্রাগসর করাল গ্রাহে আবরিছে মরিয়নিক, ড্রাগস পেডলার টার্গেট হয়ে পড়েছে এটা বিদ্যালয় ছাত্র ছাত্রী। মরিয়নির অলিয়ে গলিয়ে চলিছে ড্রাগসর অবাধ বেহা। এগারী নবম শ্রেণীর ছাত্রীর স্বীকারোক্তির পাশতে এটা পোহরলে আছে বিস্ফোরক তথ্য। নবম শ্রেণীর ছাত্রীর ড্রাগস আসক্ত, ড্রাগস কিনবলে সোণর গহনা চুরি করা ছাত্রীর চাঞ্চল্যকর স্বীকারোক্তি। ড্রাগস এৰিব খোজোতে ভাবুকি পাই সাংবাদিকৰ কাষ চাপিবলগীয়া হৈছে নবম শ্ৰেণীৰ ছাত্ৰী। এইখন অসমৰে কাহিনী। ঘটনাটো মৰিয়নি চহৰত। মৰিয়নি আৰক্ষীৰ নাকৰ তলতে ড্রাগসৰ বেহা মেলিছে একাধিক মাফিয়া। ড্রাগস পেডলাৰৰ কবলত পৰিছে মৰিয়নি চহৰৰ শ শ স্কুলীয়া ছাত্ৰ ছাত্ৰী। আইনগত কাৰণত নবম শ্ৰেণীৰ ড্রাগস আসক্ত ছাত্ৰীক আপোনালোকক দেখুৱাব নোৱাৰিম, কিন্তু শুনাব পাৰিম গানো ডাল ডাল হোৱা সেই স্বীকাৰোক্তি। তুমি কোন ক্লাছত পঢ়া? ক্লাছ নাইনত। কেতিয়াৰ পৰা ড্ৰাগছ লোৱা? এবছৰমান হ'ল। কোনে শিকাইছিলে তোমাক? লগৰ কিছুমানে। কি বিচাৰা এতিয়া? এইবোৰ এৰিব বিচাৰোঁ। কোনোবাই এৰিব নিদিয়ে নেকি? বহুত লগৰ আছে ন, বহুতে কৈ থাকে খাবলৈ, তিনি চাৰি মাহে সিহঁতক লগ কৰা নাই আৰু নাইও খোৱা। এৰিব খুজিলে কোনোবাই ভাবুকি দিয়ে নেকি? অঁ, মানা কৰে। তুমি বিক্ৰী কৰিছিলা নেকি? নাই নাই, কেতিয়াও কৰা নাই। ক'ত পাইছিলা ড্ৰাগছ? যোৰহাট চিনামৰাটো পোৱা যায়, মৰিয়নিটো আছে, সিহঁতে আহি দি থৈ যায়। টকা ক'ত পাইছিলা? ঘৰৰ পৰা নিছিলো। চুৰি কৰিছিলা নেকি? অঁ, চুৰি কৰি নিছিলো। ঘৰৰ সোণৰ বস্তু চুৰি কৰিছিলা? অঁ। কিমান টকাৰ ড্ৰাগছ কিনা? 2,500-1,000 টকাৰ সাধাৰ টেমাত দি থৈ যায়। এটা সাধাৰ টেমাত কিমান লয়? 1,000 টকা। তুমি পুলিচক ড্ৰাগছ বিক্ৰী কৰা ঠাই দেখুৱাই দিব পাৰিবানে? অঁ পাৰিম। নাম ক'ব পাৰিবা নেকি? অঁ পাৰিম। কেনেকৈ সেৱন কৰিছিল ড্ৰাগছ? ফয়েল পেপাৰত লৈছিলো। প্ৰশ্ন হয়, ড্ৰাগছ আসক্তি ত্যাগ কৰি ঘৰত আত্মগোপন কৰা নৱম শ্ৰেণীৰ ছাত্ৰীৰ এই ভাষ্যৰ পাছত মৰিয়নি ড্ৰাগছ পেডলাৰৰ দলটোক কৰায়ত্ব কৰিব পাৰিবনে আৰক্ষীয়ে? যোৰহাট আৰু চিনামৰাৰ ড্ৰাগছৰ খাতিত অভিযান চলাবনে আৰক্ষীয়ে? বৰবিহ ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ স্থিতি লোৱা নৱম শ্ৰেণীৰ সাহসী ছাত্ৰীগৰাকীৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিবনে মৰিয়নি আৰক্ষীয়ে? নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।
ড্রাগস আসক্ত মরিয়নির ছাত্রীগুলি সহায় করবলে ইচ্ছুক সমাজকর্মী তুষার পাল ড্রাগস সরবরাহকারীর বিরুদ্ধে মরিয়নী আরক্ষীর ভূমিকাক লো প্রশ্ন উত্থাপন করার ড্রাগস নিয়ন্ত্রণ কোষ আর ড্রাগসর বিরুদ্ধে সজাগতা সৃষ্টির সরকারি সাহায্য গ্রহণ করে অহা স্বেচ্ছাসেবী সংগঠনের ভূমিকাক লো প্রশ্ন উত্থাপন করে। উল্লেখযোগ্য যে সমাজকর্মী তুষার পালে নিজের ধন খরচ করে 2016 মারাত্মক ড্রাগসর বিরুদ্ধে রাইজর মাজত সজাগতা অনার চেষ্টা করে আহিছে। এই সন্দর্ভত আমার সাংবাদিক জ্যোতিপ্রসাদ গগৈ এক প্রতিবেদন আগ্রহাম। মারাত্মক ড্রাগসর কবলত নবপ্রজন্ম, নবম মানের কণ কণ ছাত্র ছাত্রীও এটা ড্রাগসর করাল গাহত পড়া দেখি পাওয়া গেছে। আর এনে মুহূর্তে মূল বর্তমান উপস্থিত আছে ড্রাগসর বিরুদ্ধে 2016 নিরন্তর সংগ্রাম করে অহা এজন ব্যক্তি যোরহাট জেলার চেলেংহাটর তুষার পাল। আসলে কিয় সমাজের একদম গাঁর পর্যন্ত শিশু পর্যন্ত ড্রাগসর আসক্ত হয়েছে, কি হয়েছে প্রকৃত ঘটনাটা আমি অকান জানি কারণে চেষ্টা করি। আপনি ড্রাগসর আপনি বিরুদ্ধে যুঁজি আছে, সংগ্রাম করে আছে 2016, কিন্তু দেখবলে পাওয়া গেছে যে মরিয়নীতে শেহতীয়াকৈ দেখিছো যে নবম মানব ছাত্রীয় ড্রাগস লৈছে। এনেকে যদি চলি থাকে তেতিয়াহলে কিন্তু নবপ্রজন্ম শেষ হয়ে যাব, ধ্বংস হয়ে যাব, কি কব আপনার প্রতিক্রিয়া? এই খুব উদ্বেগজনক খবর। ইমান সৰু ল'ৰা ছোৱালীয়ে ড্ৰাগছ যেতিয়া লৈছে, ই সঁচাকৈ আমাৰ কাৰণে একদম মানে মানে সাংঘাতিক এটা বেয়া খবৰ। আৰু এই ক্ষেত্ৰত মানে কি হৈছে, যদিও চৰকাৰে বিভিন্ন পদক্ষেপ হাতত লৈছে আৰু চৰকাৰে কিছুমান নিয়ন্ত্ৰণ কোষ আছে, সেই তেওঁলোকে তেনেকুৱা ধৰণৰ কাম কৰিলে কিন্তু এই ড্ৰাগছ কেতিয়াও অসমৰ পৰা নিৰ্মূল কৰিব নোৱাৰে। মই একদম গ্ৰ্যান্টি দি আপোনাক কৈছোঁ, যি যেনেকৈ যি ধৰণে কাম কৰি গৈছে এই নিয়ন্ত্ৰণ কোষবিলাকে, তেনেকৈ নহ'ব। ড্রাগসর নির্মূল করব হলে আমি কি করব, জনসাধারণ আনব লাগবে, প্রতি গাঁর প্রতি টাউনের প্রতি এলাকার আমি জনসাধারণ একলগ করে আমি ইয়ার বিরুদ্ধে কঠোর মানে একটা সংগ্রাম চলাব লাগবে। প্রতি জায়গায় জায়গায় গিয়ে প্রতি ঘরে ঘরে পারিলে যাব লাগিব, তেতিয়াহে আমি পারি। এনে টিভিত বহি পিনে বা কোনোবা একটা জায়গাত বহি একটা ভাষণ দি থাকলে ড্রাগস কেতিয়াও অসমৰ পৰা নির্মূল করব নোৱাৰে। এটা দেখবলে পাওয়া গেছে যে মরিয়নী এগারী নবম মানৰ ড্রাগস আসক্ত হয়ে আছে আর ড্রাগস এড়ব বিচার কিন্তু এড়ব পড়া নাই। এনেকা বহু ছাত্র ছাত্রী আছে বা হয়তো যুবক আছে যখন ড্রাগস সেবন করে, ড্রাগসর কবলত পড়েছে কিন্তু ড্রাগসরপর মুক্ত হব পড়া নাই। দৈনিক হাজার 2,000-3,000 টাকার ড্রাগস কিয় কি খাই গ্রহণ করে। আপনি এনেকা ক্ষেত্রে কি এনেকা ধরনের কিবা পদক্ষেপ করার চিন্তা করেছে নাকি, বা এই ছাত্র ছাত্রী সকল উদ্ধার করার ক্ষেত্রে? নিশ্চয় নিশ্চয় এইটা আমি করবই লাগবে, চিন্তা তো করবই লাগবে। এনেকা পদক্ষেপ হাতত লোক যায় যদিহে এই ক্ষেত্রত আমার অভিভাবক সকল আগবাড়ি আহে। আর মানে বিশেষকৈ একটা কথা কব পারো যে কিবা একটা চেষ্টা মানে করব পারো ব্যক্তিগতভাবে যদি অভিভাবক সকল আমার আগবাড়ি আহে। আর ই সঁচাকৈ যদি সেই ব্যক্তি বা সেই ছাত্র বা ছাত্রীগুলি যদি ইচ্ছা করে যে মানে ড্রাগস এড়িম, মানে ভাবো যে নিশ্চয় পারিব, কারণ সেলফ কনফিডেন্স তো খুবই প্রয়োজন, আত্মবিশ্বাস লাগিব। আত্মবিশ্বাস হলে আর আমার নিচিনা মানুষ আগবাড়ি আহে যদি নিশ্চয় নির্মূল করবা যাব। নিশ্চয়কৈ মই এইটো কথা মই সেই পৰিয়ালক জনাব বিচাৰিছোঁ, যদি আপোনালোকে এজন যোৰহাট জিলাৰ চেলেংহাটৰ এজন ব্যক্তি তুষাৰ পাল নাম চেচুত ঘৰ, যদি সেই পৰিয়ালৰ যদি এই ব্যক্তিজনৰ লগত যোগাযোগ কৰে তেতিয়াহ'লে তেওঁ সেই ছাত্ৰীগৰাকীক এই ড্ৰাগছৰ কবলৰ পৰা তেওঁ পৰিত্ৰাণ দিবলৈ তেওঁ চেষ্টা কৰিব। এইখিনি কথা আজি ড্ৰাগছৰ লৈ পিনে আমি সমাজকৰ্মী তুষাৰ পালৰ লগত কথা পাতিলোঁ। ধন্যবাদ। আমি অন্য খবৰৰ মাজলৈ আহিছোঁ। এই মুহূৰ্তত আন এক খবৰ, দুর্গা পূজার পূর্বে মহানগরীর সকল পথ মেরামতি করা হব। বরষুণ দিয়ার বাবে প্রায়ভাগ পথ এটা বেয়া হয়ে গেছে, গতি গুয়াহাটির বিধ্বস্ত পথক লো মুখ্যমন্ত্রীগুলি আজি এনে ধরনের মন্তব্য করে। এটা এইকটা দিন বরষুণের কারণে অল্প নলা নর্দমার গন্ডগোল আছে, অক্টোবর পূজার আগতে সব ঠিক হয়ে যাব। আজি অথবা কালি ঘোষণা করা হব রাজ্যসভার দুখন আসনের প্রার্থীর নাম। আনহাতে বিটিআর নির্বাচন অকলে আগতে খেলিছিল আর এটাও অকলে খেলিব বলেও মন্তব্য করে। আমি বিটিআরত সদায় আমি অকলে থাকো, এটা নতুন নিউজ নহয়। লোকসভা আর বিধানসভাত আমি ইউপিপিএলক সাপোর্ট করো, আর যেতিয়া বিটিসির ইলেকশন হয় তেতিয়া আমি বন্ধুত্বপূর্ণভাবে আমি ইলেকশন খেলো। এটা তো আজি নহয়, এটা যাওয়া বছরও তেনেকুয়া হয়েছে, এটা তো কোনো নিউজ নহয়। আজি কাল আজি নহলে কালি ঘোষণা হবে। আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈও তেওঁ মন্তব্য করে। এতিয়া কোনোবাই ঘটনা যদি করিব তাক বাধা দিবৰ কাৰণে পুলিশে চেষ্টা কৰিব লাগিব, তো পুলিশৰ সদায় কাম, যোৱা 20-30 বছৰত পুলিশে সদায় এইটো কাম কৰি আছে। এতিয়াতো পুলিশৰ কাম পুলিশে কৰিব, আলফাৰ কাম আলফাই কৰিব, দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা 40 বছৰৰ পৰা। কেতিয়াবা কাৰোবাৰ কোনোবা সাকসেস হয়, কেতিয়াবা কোনোবা সাকসেস হয়।
কলকাতার ঘটনার পিছত অসমৰ চিকিৎসালয়ত মহিলা সুরক্ষার বাবে রাজ্য সরকারে বিশেষ পদক্ষেপ গ্রহণ করব বলে মন্তব্য করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। অসমৰ চিকিৎসা মহাবিদ্যালয় বিলাকত যাতে কোনো কারণতে কোনো ডক্টর অসুরক্ষিত হয়ে থাকিব নোৱাৰে তাৰ বাবে আমি বিভিন্ন ধরনের ব্যবস্থা হাতত লৈছো আৰু কলিকতার ঘটনাটুক ইতিমধ্যে আমি নিন্দা কৰিছো আৰু আমি আশা কৰিছো যাতে অন্তত ভুক্তভোগী বা আমাৰ যিগৰাকী ডক্টৰৰ লগত ইমান ঘৃণনীয়া কাণ্ড হ'ল অপৰাধীয়ে যাতে সম্পূৰ্ণ শাস্তি পায় আৰু পিতৃ-মাতৃয়ে যাতে অলপ হ'লেও ন্যায় পায়। অসমৰ মহিলা নিৰ্যাতন হ'লে লগে লগে ন্যায় কৰো, বিৰোধী পক্ষই সেই ন্যায় কৰিলে বেয়া পায়, আমি লগে লগে একচন লওঁ। অসমত এনেকুৱা কৰিলে আমি কি কৰো, যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ, আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। মই মোৰ যোৱা তিনি বছৰত তেনেকুৱা কিমান কুইক একচন লোৱা হ'ল, কুইক একচন নহ'ল, লগে লগে হিচাপ লোৱা হয়। পাকিস্তানৰ শৰণাৰ্থীয়ে নাগৰিকত্ব পালে চৰকাৰী সকলো সুবিধা পাব বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী। সেইটোতো অভিয়াছলি পাব, কাক যদি নাগৰিকত্ব পায় তেওঁতো সমান ভাৰতীয় হৈ গ'ল আৰু, সেইটোতো আইনতে লিখা আছে। তেওঁ আৰু কাৰ নাগৰিকত্ব বুলিতো এটা বেলেগ নাগৰিকত্ব নহয়, নাগৰিকত্ব হ'লে নাগৰিকত্বই পায়, যি নাগৰিকত্বই নহওক কিয়। এবাৰ যদি ৰাষ্ট্ৰপতিয়ে লিখি দিয়ে আপুনি ভাৰতৰ নাগৰিক বুলি, তেতিয়া নাগৰিকৰ সমান অধিকাৰেই পাব, তেওঁ নহয় তেওঁ ল'ৰা ছোৱালীয়েও পাব। মহানগরী গৌশালাত ভয়ঙ্কর অগ্নিকাণ্ডৰ ঘটনা, সিলিন্ডাৰ বিস্ফোৰিত হয়, অগ্নিকাণ্ডৰ সূত্রপাত ঘটে, জুইত কেইবাটাও ঘর ভস্মীভূত হয়, অগ্নি নির্বাপক বাহিনী তৎপরতা, জুই নির্বাপন করা হয়। ভিজুয়াল দেখতে পাইছো মহানগরীর গৌশালাত সংঘটিত হয়েছে, সিলিন্ডাৰ বিস্ফোৰিত হয়, কেইবাটাও ঘর জ্বলিছে, জুইত কেইবাটাও ঘর ভস্মীভূত হয়েছে, অগ্নি নির্বাপক বাহিনী তৎপরতা, অবশ্যই জুই নির্বাপন করা হয় কিন্তু ক্ষতিগ্রস্ত হয়েছে, যথেষ্ট আতঙ্কর সৃষ্টি হয়েছে, রাইজেও নিজাববিয়াকে চেষ্টা করেছে জুই নিমাবর বাবে, কিন্তু যথা সময়ত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহে আৰু জুই নুমাবলৈ সক্ষম হয়। গৌশালাত এই ঘটনা সংঘটিত হৈছে। মহানগৰীৰ জালুকবাৰীত ভুৱা এ চি পিৰ পিছত এইবাৰ ভুৱা চি বি আই বিষয়া, আৰক্ষীৰ পোছাকত গুৱাহাটীত টহল দি ফুৰা চি বি আই বিষয়া এজন। বিগত বহুদিন ধৰি এনে কাৰুকাৰ্য কৰি আহিছিল এই প্ৰবঞ্চকটোৱে। দীৰ্ঘদিন প্ৰবঞ্চনা কৰি অৱশেষত জালত পৰিল ফাইজুৰ হাজৰিকা ওৰফে ডেনিছ। ধৃত প্ৰবঞ্চকটোৰ পৰা দুটা নকল পিষ্টল, মোবাইল ফোন, ভুৱা আই কাৰ্ড ইতিমধ্যে জালুকবাৰী আৰক্ষীয়ে জব্দ কৰিছে। মই ফটো উঠিছিলোঁ ৰুমৰ ভিতৰতে। কালি মই আহিছিলোঁ খানা খাবলৈ, তাৰ পৰা লৈ আহিছে। ক'ত খানা খাবলৈ আহিছিলে? গৈ কিনে এই ৰুম ইচ্ছাৰ আহিছিলে? নাই নাই নাই। আৰু কি ড্ৰেছ পিন্ধি কিয় ফটো কৰিছিলে? ফটো উঠিছিলোঁ কিহৰ বাবে? কিহৰ বাবে? এনে ৰীল বনোৱাৰ। আৰু আপোনাৰ হাতত যে পিষ্টলটো ৰাখিছে এইটো লাইটাৰ হয়, কিচেনত হেৰি কৰোঁ এইটো, তাৰ পৰা কালি লৈ অহা হৈছে। শিৱসাগৰত অনা অসমীয়াৰ দাদাগিৰিক লৈ ওলাই আহিল খিলঞ্জীয়া। খিলঞ্জীয়াৰ ওপৰত অনা অসমীয়া আক্ৰমণ ঘটাৰ ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিল শ শ লোক অনা অসমীয়াই। ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা খেলুৱৈক আক্ৰমণ কৰাৰ বিৰোধিতাৰে শিৱসাগৰত 30টাকৈ জাতীয় সংগঠনে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। আনকি শিৱসাগৰত আজি দোকান পোহাৰ বন্ধ কৰি প্ৰতিবাদত নামিল খিলঞ্জীয়া লোক। খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক, বহিৰাগতৰ দপ্তৰপনি নচলিব আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। স্থানীয় ৰাইজৰ সহযোগত বিশাল প্ৰতিবাদী সমদল উলিওৱা হয়। শিৱদলৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল
উলিয়াই অনা অসমীয়াৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ দাবী জনাই প্ৰতিবাদকাৰীয়ে অভিযুক্ত অৰুণ লাহতী আৰু তৰুণ লাহতী জামিনৰ বিৰোধিতা কৰি ক্ষোভ প্ৰকাশ কৰে। বিভিন্ন জাতীয় দল সংগঠনে শিৱসাগৰত থলুৱা লোকৰ ভূমি, অনা অসমীয়াক বিক্ৰী বন্ধ কৰা, অনা অসমীয়াৰ সকলো সংগঠন শিৱসাগৰত বন্ধ কৰা, পাঞ্জা খেলুৱৈ জিমি দাসক আক্ৰমণ কৰা সকলক কঠোৰ শাস্তি দিয়া, ৰাজহুৱাকৈ অনা অসমীয়া আক্ৰমণকাৰীক ক্ষমা খোজা দাবী। উল্লেখযোগ্য যে 13 আগষ্টত শিৱসাগৰৰ বাপুপট্টিৰ ৰাজপথত ৰাষ্ট্ৰ পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক তিনি অনা অসমীয়া ব্যৱসায়ীয়ে গুৰলা গুৰিকৈ প্ৰহাৰ কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু অসমৰ মহিলা নিৰ্যাতন হলে লগে লগে ন্যায় কৰো বিৰোধী আৰু বিৰোধী পক্ষই এটা সমালোচনা কৰে, আমি লগে লগে একচন লওঁ। অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ? যোৱা 3টা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটোও ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে। আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে, ধৰ্ষণ কৰে, আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায়। আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ। আমিতো বৰাবৰে কৰি দিওঁ, লোৱা হ'ব নহয়, হৈয়ে আছোঁ। সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা। মই মোৰ যোৱা 3 বছৰত তেনেকুৱা কিমান কুইক একশ্যন লোৱা হ'ল? কুইক একশ্যন নহ'ল, লগে লগে হিচাপ লোৱা হয়। আৰু এই গোটেই কথাখিনি বা আজি প্ৰতিবাদৰ সন্দৰ্ভত আমাক জনাব অধিক প্ৰদীপ গগৈ। হয়, যোৱা 13 আগষ্টত একাংশ অনা অসমীয়া ব্যৱসায়ীয়ে জিমি দাস নামৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈক আক্ৰমণ কৰিছিলে আৰু তাৰ পূৰ্বেও বহু সময়ত এনেধৰণে অনা অসমীয়া একাংশ লোকে ইয়াৰ থলুৱা লোকক আক্ৰমণ কৰা ঘটনা পৰিলক্ষিত হৈছিলে আৰু তাৰ পিছত এই 13 আগষ্টৰ ঘটনাৰ পিছতে শিৱসাগৰৰ বিভিন্ন জাতীয় দল সংগঠনে একত্ৰিত হৈ এটা সিদ্ধান্ত লৈছিলে যে ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু আজি সেই অনুসৰি শিৱসাগৰ চহৰত বিভিন্ন জাতীয় সংগঠনৰ নেতৃত্বত ৰাইজ ওলাই আহিছে আৰু ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। ইয়াত দেখিছোঁ শিৱসাগৰৰ ঐতিহাসিক দলমুখৰ সন্মুখৰ পৰা উলিওৱা হৈছে বিশাল সমদল। মই ইয়াত আটাছো বিল আছিখানাৰ পৰা বিভিন্ন সংগঠনৰ নেতৃত্বসকল আছে, তেওঁলোকৰ পৰা জানিম। আটাছো কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ আছে, তেওঁৰ পৰা জানিম কি ক'ব। আজি শিৱসাগৰত খিলঞ্জীয়া স্বাৰ্থ বিপন্ন হৈছে, শিৱসাগৰ অসমীয়াই নিজৰ জাতি মাটি ভেটি হেৰুওৱা উপক্ৰম হৈছে। সেই উপক্ৰম হোৱাৰ পৰিণতিত শিৱসাগৰ মাজমজিয়াত এগৰাকী আমাৰ জীয়াৰী কলগিৰি জীয়াৰীক বহিৰাগত বনিয়াই গাত হাত দিছে, কাপোৰ ফালিছে। তাক লৈ শিৱসাগৰ প্ৰতিবাদ হৈছে, তাক লৈ শিৱসাগৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ৰাইজ ৰাজপথলৈ ওলাইছে। এইকাৰণে যে অসমীয়াৰ অস্তিত্ব শিৱ অসমৰ ৰক্ষা কৰিব লাগিব, খিলঞ্জীয়া প্ৰভুত্ব অসমৰ ৰক্ষা কৰিব লাগিব আৰু বহিৰাগত দপদপিনী আমি ইমানতে শেষ কৰিব লাগিব। খিলঞ্জীয়া অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ শেষৰখন সংগ্ৰাম আজিৰ পৰা শিৱসাগৰত আৰম্ভ হৈছে। এয়া ঐতিহাসিক শিৱদৌল প্ৰাংগণ। শিৱদৌল প্ৰাংগণৰ এই সন্মুখত আমি শপথ গ্ৰহণ কৰি অসমৰ প্ৰতিটো জাতীয়তাবাদী সংগঠন ইয়াত একত্ৰিত হৈছো আৰু আজি আমি প্ৰণ লৈছো যিকোনো প্ৰকাৰে অসমত অসমীয়া জাতীয়তাবাদ জীয়াই ৰাখিব লাগিব, অসমীয়াৰ অস্তিত্ব আমি জীয়াই ৰাখিব লাগিব। ইতিমধ্যে স্বতঃস্ফূৰ্তভাৱে শিৱসাগৰীয়া ৰাজপথলৈ ওলাই আহিছে। এইখন সংগ্ৰাম শিৱসাগৰত আৰম্ভ হৈছে। শিৱসাগৰৰ পৰা পৰ্যায়ক্ৰমে যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়াকে আদি কৰি উজনি অসমৰ পৰা আমাৰ অসমীয়া অস্তিত্ব ৰক্ষা এখন শেষখন সংগ্ৰাম আমি আৰম্ভ কৰিছোঁ। কোনো কাৰণতে অনা অসমীয়া দপদপনি আমি মানি নলওঁ। যিসকলে অসমত জাতীয়তাবাদ শেষ কৰিব বিচাৰিছে তেখেতসকলক আমি আজি দেখুৱাই দিম শিৱসাগৰৰ পৰা অসমীয়া জাতীয়তাবাদ কি। এয়া দেখিছে শ শ মহিলা পুৰুষ মহিলা সকলো দেখুৱাইছে শিৱসাগৰত বৰ্তমান উত্তপ্ত পৰিস্থিতি। শিৱসাগৰত এই ধৰণে শ শ লোক ওলাই আহিছে আজি সেই ঘটনাৰ বিৰোধিতাৰে। এয়া দেখুৱাইছো, এয়া হৈছে শিৱসাগৰৰ চহৰৰ মাজমজিয়াৰ দৃশ্য। আজি এক অভূতপূৰ্ব পৰিৱেশ শিৱসাগৰত।
অনা অসমীয়াই শিৱসাগৰৰ থলুৱা জনগোষ্ঠী জাতি জনগোষ্ঠীয় লোকক যি আক্ৰমণ চলাই আহিছে তাৰ বিৰোধিতাৰ উদাহৰণ দেখাইছো। লোক ওলাই আহিছে, মই ভাষ্য লওঁ। এয়া দেখিছে, এয়া শিৱসাগৰ চহৰৰ পৰিৱেশ। মই আৰু জানিব বিচাৰিম তেওঁ কি ক'ব। চব শিৱসাগৰ তথা অসমত বহিৰাগত দপ্তৰি নচলিব, এই কথাটো শিৱসাগৰ বাকী ৰাইজে স্পষ্ট কৰি দিছে। আজি স্বতঃস্ফূৰ্তভাৱে শিৱসাগৰ বাকী ৰাইজ ওলাই আহিছে। এগৰাকী নাবালিকা ছোৱালীক ৰাজপথৰ মাজত মাৰপিট কৰা হৈছে। বহিৰাগত বনিয়াৰ যি দপ্তৰি, এই দপ্তৰি বন্ধ হ'ব লাগিব। আজি শিৱসাগৰৰ অতি সৰল অসমীয়া অনা অসমীয়া যি দোকান আছে, দোকান বন্ধ কৰি দিয়া হ'ব। স্বতঃস্ফূৰ্তভাৱে অসম বাকী ৰাইজ ওলাই আহিছে, শিৱসাগৰ বাকী ৰাইজ ওলাই আহিছে। শিৱসাগৰ ৰাজপথত খিলঞ্জীয়া ৰাইজ ওলাই আহিছে। ইয়াত দল সংগঠনৰ বিভিন্ন জাতীয় দল সংগঠনৰ নেতৃত্ব অনাগত সময়ত একগোট হ'ব। এই প্ৰতিবাদ কিমান দিনলৈ চলিব, কিন্তু এই মুহূৰ্তত আজি জনাব বিচাৰিছো যে শিৱসাগৰত যাতে কোনো ধৰণৰ বহিৰাগত লোকে যাতে থলুৱা জনগোষ্ঠী জাতি জনগোষ্ঠীয় লোকৰ ওপৰত যাতে আক্ৰমণ নচলে, তাৰ বাবে এই ধৰণে আজি সমদল উলিওৱা হৈছে। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথন ষ্টীল। হারি সাংসদ পল্ল।